हेलो गाइस, आज मैं जाम वन स्टार रूम और वन स्टार इतना बर्तमान कि कर वन स्टार स्टूडियो तो कैने देखा तो बोल लगभ और बहन ना जितने बस दूर नह হয়তো এক্সিডেন্ট গৈছে অলপ আগতে, কারণ এইটো ছাগলী মরি আছে। ইয়াত পাৰিলে অলপ গাড়ীবোৰ লাগে চলাবচোন, অৱশ্যে অকল গাড়ী ডুব দিলে নহয় দিয়াচোন। ষ্টেচনটো নতুনকৈ বানে আছে, এইগিলা কিবা কানি এইফালে ধূলাই ধূলা, যাবা অৱস্থাই নাই। গোটেই ৰাস্তাটো ধূলাই ধূলাই আহি গৈছে কালি মানে। তো মই আহি আহি পালোঁ ওৱান ষ্টাৰৰ ৰুম, ৰুমটো পাইয়ে ওৱান ষ্টাৰে কৰি আছে কি কাম অ' ব্লাৰচি অ'ৰা। ৰেডি নাকি খেলাক লগি? চিলচিলা কৰলাচোন না, ধুই ধুই দিম পুৰা চিলচিলা। কাহে পাটনাৰ কাটাই কালি খেলা কি হল? আৰু আছে না, কালি কি গেল খেলাখন? কি ফাৰ্ষ্ট ৰাউণ্ড নাকি? আৰু দুখন তিনিখনমান আছে, জিকিব লাগিলে। আজি কেতিয়া দিপৰা? তিনিকিয়া বজাত আজি। কালি ৰাতি ঘাম ঘামৰ গোন্ধৰ চলা কটা মেলি দিছি, আজি আৰু খেলা আছে না। আজি যাব আৰু, এতিয়া মই সোমাওঁ মাষ্টাৰৰ ৰুমত। এইটোৱে হৈছে ওৱান ষ্টাৰৰ ষ্টুডিঅ' বৰ্তমান। লাহে লাহে বাচ্চালা ফালেও যাব, বৰ্তমান ঘৰতেই আছে। এতিয়া লেপটপত কিবা বিয়া এখন ঘৰৰ কথা এনে পৰে। এই লেপটপ কেইটাও এইকেইটা একো নাই, মোটামুটি বস্তুত 4-5 হাজাৰ টকা যায়ে ঘৰ ঘৰতে। এইচ এছ এল চিল এইখান বানো গৈছিল কিবা এটা ইভেণ্টৰ কাৰণে এইখান। তাৰপিছত এইখান বুদ্ধেশ্বৰ গম পাইছিয়ে এই 2 বছৰমান আগতে বানো গৈছে। 21ত বেষ্ট ডকুমেণ্ট্ৰি বড়ো আৰু এয়া বিশ্বৰ মাক দেউতাক। এইটো হ'ল এছ অ' পি দিছিল ওৱান ষ্টাৰো। পুৰা ৰুমটো আৰু পুৰা মজাকৈ সাজাই থৈছে, এইগিলা আছে কিবা চাৰ্টিফিকেট চাৰ্টিফিকেট কাৰ্ডে কাৰ্ডচোন আই ডি কাৰ্ড। তো গাইজ, মোৰ কামখিনি হ'ল আৰু এতিয়া আপোনালোকে মই ইয়াৰ ঘৰত যাম। কিন্তু তাৰে আগতে যদি ভিডিঅ'টো যদি ভাল পাইছে লাইক কমেণ্ট কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। টাটা।